মিতুমণি দাসৰ কথাৰে আৰু যে পাহিৰ কণ্ঠত এটি কবিতা সপোন সপোন মোৰো আছে জীয়াই থকাৰ সপোন জীৱন মানে সংগ্ৰাম হেপাহৰ এক নাম সপোনৰো আন এক নাম এই জীৱনতে এমুঠি অন্নৰ বাবে সৰ্বস্তৰে কৰে হাহাকাৰ কোনোৱে কান্দিছে কোনোৱে হাঁহিছে কোনোৱে নীৰৱ দৰ্শক হৈ চুকত বহি আছে জীৱনৰ সপোনবোৰক লৈ প্ৰত্যেকে নিৰ্দিষ্ট গতিপথত চলি আছে পৃথিৱীৰ প্ৰত্যেক বস্তুকেই লাগে সিহঁতক হাতী ঘোঁৰা উৰাজাহাজ সকলো নিজৰ কৰা ইচ্ছা সাধাৰণ জনতাৰ যি হয় হওক এই মানসিকতাটো জীয়াই থাকে সিহঁত হেঁপাহবোৰৰো সুন্দৰ ৰূপ জীৱনত সকলো উপভোগ কৰিব নোৱাৰোঁ তথাপিও আমাৰ আদ্যম হেঁপাহ সংগ্ৰাম অবিহনে জীৱনেই হ'ব নোৱাৰে সংগ্ৰাম অথবা সংঘাতৰ সৈতে যুঁজিব লাগিব যুঁজি যি সাহস পায় মনোবল তথা প্ৰেৰণা লাভ কৰে তাকে অসাধ্য সাধনা কৰা বুলি মানসিক শান্তি পাওঁ নহ'লে কৰি খাব নোৱাৰা বুলি বদনাম দিবলৈও কুণ্ঠাবোধ নকৰিব